Hello guys, welcome back to another video of Manoves Bora Vlogs. Ready more gaming chair video upload korilo saise apnalge. So aji aru eta bishesh mor bahut dinor dream eta asile lobole khube mon asile. Hetu hol JBL PARTYBOX 310. Ahokson apnalok dekhao box to ki ki ase ki ki nai. So, I am more box to Aki Palehi. It is a party box 310. 322 Labomonos let 322 down to both BCS let to burn 310 to Bohut Kondamot Palo. Conga video to site of my video to Rendot Mokom Kimandamot Palo. The Hisa Bohut Gudur almost 15-16 Kaziman Hobo. Etia Hock, Bostu unboxing Kuru or Nogok Dekha. I see that. Edu box, dekhile. Niya ekdam. Edu apni pothali ke utuwa pare. Both side hai. Aro ready hai apnar. Edu ki ko wheel hai. Yada trolley bag type on isne edu press kori di bolake. Press kori le edal lai de. Edu dekhe bostu to. বহুত দিনৰ পৰা আখা আছিল মন আছিল লবলে কাৰণে বক্সটা আজি ললো এতিয়া আহকচোন বস্তুটো অন কৰো অন কৰি পিনে আপোনালোকক মিউজিক অলমান শুনাও কেনেকুৱা পাইছে আপোনালোকে জনাব আৰু ইয়াৰে গুটে সুইচিং খিনি ওপৰত আছে এইখিনি বস্তু আৰু আহক এতিয়া আপোনালোকক মিউজিকটো শুনাও আপনালকে সাউন্ড শুনিলে সাউন্ড বহুত ভাল হয় তো 310 হয় 310 তো আপনালকে
অনলাইনত চাব পাৰে বা ইউটিউবতো পাই যাব 240 ৱাটৰ হয় আৰু ইয়াতে কি কি আছে বস্তু এখিনি চাওক এটো বেছ বুষ্ট এটো ভলিউম আপ ডাউন এটো হ'ল মাইক লগালে নাম দিয়ে এইকেইটা ডিজে হেৰি স্ক্ৰেপছ আৰু এপ্লাউজ কিবা কিবি আছে এতিয়া ব্লুটুথ মোড USB অক্স তিনিটা হেৰি আছে এইটো হ'ল আপোনাৰ আই আগত লাইট জ্বলি আছে যে লাইটৰ হয় দেখিছে লাইটটো চেঞ্জ হৈ গৈছে আৰু এইটো অন অফ বটন আৰু এইটো ব্লুটুথ বটন আৰু বেক চাইডে আছে এইটো আহক খুলি দেখাওঁ আপোনালোক এবাৰ আৰু ৱেইট বহুতটো এইয়া ফ্লেশ লাইটটো জ্বলাই লৈছোঁ ইয়াতে এইকেইটা আছে দুটা মাইক লগাব পাৰে বা এটা মাইক আৰু এটা গিটাৰ এখন গিটাৰ লগাব পাৰে 12 ভল্টৰ এটা চকেট আছে ইন আউন আছে ডেজি চেণ্ট টাইপছত TWS আছে TWS মানে আপুনি এনেকৈ দুটা স্পীকাৰ একেলগে বজাব পাৰে ছেম স্পীকাৰ হ'লে JBLৰ USB পৰ্ট এটা আছে আৰু এইটো গেইন নব দুটা আছে সেইখিনি দেখিছে ইয়াতে গোটেই ইনফৰ্মেশ্যনখিনি ইয়াতে লিখা আছে পাৰ্টিবক্স 310 এইটো হ'ল উফাৰ আৰু পাৱাৰ কেবলডাল লগাবলৈ কাৰণে এইটো পইণ্ট তলত আছে আৰু বিশেষ একো নাই ভিডিঅ'টো সৰু 4-5 মিনিটৰ মই বোলো বস্তুটো আহিলে যেতিয়া আপোনালোককো দেখাওঁ মই আৰু এইটো এনেই প্ৰাইচ হৈ আছিলে 34,990 তাৰপিছত এমেজনত মই 32,990 পাই আছিলোঁ তাৰপিছত মোৰ এখন ক্ৰেডিট কাৰ্ড আছিলে এক্সিছ বেংকৰ সেইখন ইউজ কৰোঁতে আৰু 2,000 মান কম পালোঁ 30,990 ছ' ক'ব গ'লে ভাল ডিলতে পালোঁ সেইকাৰণে বাকী সেইখিনিয়ে তেনেকৈ একো নাই তাৰপিছত আমাৰ ফ্লেটতে ভাইটি এটা আছিলে তাক মাতিলোঁ তাক দেখালোঁ আৰু ছোৱালী বাৰ্থডেও পাইছেই ছোৱালী বাৰ্থডেত বজাব লাগিব তাইও ভাল পাইছে মানুহজনীক কৈছোঁ কিবা এটা ছাৰপ্ৰাইজ আছে কিন্তু তাই অহাৰ পাছতহে বস্তুটো দেখিব ছ' ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ আপোনালোকক যিহেতু বস্তু দেখাবলগীয়া আছিলে দেখালোঁ যদি চাই ভাল পালে তেন্তে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব টিল দেন বাই টেক কেয়াৰ